নমস্কাৰ ষ্টুডিঅত মই পৰিমিতা আৰু এই মুহূৰ্তত এটা ব্ৰেকিং নিউজ দিবলৈ লৈছো কিয়নো হাংহত গৌৰৱ গগৈ কোভিডত আক্ৰান্ত হৈছে বুলি জানিব পৰা গৈছে বৰ্তমান তেওঁ হোম কোৱাৰেণ্টিনত আছে বুলিও জানিব পৰা গৈছে ইতিমধ্যে সামাজিক মাধ্যমত তেওঁ এটা পোষ্ট দিছে আৰু যাৰ জৰিয়তে জানিব পৰা গৈছে যে হাংহত গৰাকী কোভিডত আক্ৰান্ত হৈছে এই মুহূৰ্তত এই সন্দৰ্ভত জনাব বিচাৰিছো হবিহে খবৰ কোভিডত আক্ৰান্ত হৈছে হাংহত গৌৰৱ গগৈ এটা ব্রেকিং নিউজ জনাই আছো ঈশান নিউজৰ প্ৰতিগৰাকী দৰ্শক তথা ৰাজ্যবাসীৰ বাবে সামাজিক মাধ্যমৰ জৰিয়তে জানিবলৈ দিছে লোকসভাৰ সাংসদ গৰাকীয়ে বৰ্তমান তেওঁ হোম কোৱাৰেণ্টিনতে হয়তো আছে কিয়নো তেওঁ সামাজিক মাধ্যমত এই সন্দৰ্ভত এটা পোষ্ট লিখিছে আৰু সেই পোষ্টটি আমি খন্তেক সময়ৰ পাছত শুনাম পঢ়ি আৰু তেওঁৰ দেহত কোভিডৰ কিছু মৃদু লক্ষণ দেখা দিছিল বুলি তেওঁ জানিবলৈ দিছে আৰু তেওঁৰ সংস্পৰ্শলৈ যিসকল লোক আহিছিল তেওঁলোকক শীঘ্ৰে কোভিড পৰীক্ষা কৰিবৰ বাবে তেওঁ আহ্বান জনাইছে এই মুহূৰ্তত আমি ঈশান নিউজৰ প্ৰতিগৰাকী দৰ্শকৰ জ্ঞাতাৰ্থে এটা অতি গুৰুত্বপূৰ্ণ আৰু জৰুৰী বাৰ্তা দিবলৈ লৈছো সামাজিক মাধ্যমত ইতিমধ্যে সাংসদ গৌৰৱ গগৈ এটা পোষ্ট এৰি দিছে বা লিখিছে তেওঁ কৈছে যে তেওঁ কোভিডত আক্ৰান্ত হৈছে সামাজিক মাধ্যম ফেচবুক বা টুইটাৰৰ জৰিয়তে তেওঁ লিখিছে আৰু তেওঁ ফেচবুকত লিখিছে মাত্ৰ এটা ঘণ্টাৰ পূৰ্বে তেওঁ লিখিছে শেহতীয়া কোভিড 19 পৰীক্ষাত মোৰ ফলাফল পজিটিভ আহিছে গতিকে প্ৰয়োজনীয় সময়ৰ বাবে মই নিজকে পৃথক কৰি ৰাখিম এইকেইদিনত মোৰ সংস্পৰ্শলৈ অহা সকলোকে কোভিড পৰীক্ষা কৰিবলৈ অনুৰোধ জনাইছো বুলি তেওঁ ইতিমধ্যে ফেচবুকত লিখিছে তাৰোপৰি তেওঁ টুইটাৰতো এটা পোষ্ট লিখিছে আৰু ইতিমধ্যে দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত কোভিডৰ তৃতীয় ঢৌৱে পুনৰ দেখা দিছে কেতিয়াবা যদি বৃদ্ধি হয় কেতিয়াবা হ্ৰাস হয় কোভিডত আক্ৰান্তৰ সংখ্যা আৰু সকলো লোককে ইতিমধ্যে কোভিড ভেকচিন গ্ৰহণ কৰিবলৈ ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা লগতে আমাৰ স্বাস্থ্য বিভাগেও ইতিমধ্যে আহ্বান জনাইছে ৰাজ্যৰ প্ৰতিটো কোণত সকলো লোককে যাতে কোভিড ভেকচিন দিব পাৰে তাৰ বাবে এতিয়া ৰাজ্য চৰকাৰ বা স্বাস্থ্য বিভাগে ইতিমধ্যে চেষ্টা অব্যাহত ৰাখিছে আৰু বিভিন্ন সময়ত দেখিবলৈ পোৱা গৈছে যে বহু লোক কোভিডত আক্ৰান্ত হৈছে আৰু লোকসকলৰ যদিহে অন্য কোনো ৰোগ থাকে তেন্তে তেওঁলোকে শীঘ্ৰে চিকিৎসকৰ পৰামৰ্শ ল'বলৈ ইতিমধ্যে আহ্বান জনাইছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ মুখ্যমন্ত্ৰীগৰাকীয়ে ইতিমধ্যে জনাইছে যে ৰাজ্যত যদিহে কোভিডত আক্ৰান্তৰ সংখ্যা যিহেতু এতিয়া হ্ৰাস পাইছে কিন্তু যদিহে কোভিডত আক্ৰান্ত হোৱা লোকৰ সংখ্যা হস্পিটেলত যেতিয়া চিকিৎসাধীন হোৱাৰ সংখ্যা যদি বৃদ্ধি পায় তেন্তে তেওঁলোকে কঠোৰ সিদ্ধান্ত গ্ৰহণ কৰিব পাৰে কিন্তু আজিৰ দিনটোত তেওঁ যিহেতু বালিপাৰাৰ ক্ষমা কৰিব তেওঁ আজি যিহেতু ৰঙাপাৰাত উপস্থিত হৈছিল আৰু ৰঙাপাৰাত উপস্থিত হৈ এক অনুষ্ঠানত অংশগ্ৰহণ কৰিছিল তাতে সাংবাদিকৰ সৈতে হোৱা বাৰ্তালাপত বা তেওঁ সাংবাদিকে সোধা প্ৰশ্নৰ উত্তৰত মন্তব্য কৰি কৈছিল যে যিহেতু এতিয়া লাহে লাহে কোভিড হ্ৰাস হৈছে আৰু কোভিডৰ আক্ৰান্তৰ সংখ্যা হ্ৰাস হৈছে আৰু লগতে সকলো লোকে যাতে ভেকচিন গ্ৰহণ কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে এই সন্দৰ্ভত এনেকৈ কৈছিল সকলোৱে ভেকচিন গ্ৰহণ কৰক ভেকচিন গ্ৰহণ কৰিলে শীঘ্ৰে আমাৰ ৰাজ্যৰ পৰা বা আমাৰ মাজৰ পৰা কোভিড নিশেষ হ'ব অৰ্থাৎ ভেকচিনেই হৈছে কোভিডক প্ৰতিহত কৰাৰ অন্তিমটো উপায় আৰু তাৰ পাছতে দেখিবলৈ পোৱা গৈছে যে এতিয়া সেই খবৰ সমগ্ৰ সংবাদ মাধ্যমতে প্ৰকাশ পাইছে কিন্তু এতিয়া শেহতীয়াকৈ এটা তথ্য আহি পৰিছে এগৰাকী সাংসদ গৌৰৱ গগৈ কোভিড পজিটিভ অৰ্থাৎ তেওঁৰ দেহত কোভিডৰ কিছু মৃদু লক্ষণ দেখিবলৈ পোৱা গৈছিল আৰু তাৰ পাছতে তেওঁ কোভিড পৰীক্ষা কৰে আৰু কোভিড পৰীক্ষা কৰাৰ অন্তত তেওঁৰ দেহত পজিটিভ বুলি জানিব পৰা গৈছে পৰীক্ষা কৰাৰ অন্তত আৰু তেওঁ কৈছে যে বৰ্তমান সময়ত যিহেতু তেওঁ নিজকে আঁতৰাই ৰাখিব কোভিডৰ বাবে তেওঁৰ দেহত কোভিড সংক্ৰমিত হোৱাৰ বাবে কিছু জৰুৰীকালীন বা বিভিন্ন কামৰ পৰা নিজক কেইটামান দিন তেওঁ আঁতৰাই ৰাখিব অৰ্থাৎ প্ৰয়োজনীয় সময়ৰ বাবে মই নিজকে পৃথক কৰি ৰাখিম বুলি কৈছে আৰু হয়তো তেওঁ হোম কোৱাৰেণ্টিনত বা হোম আইচলেশ্যনত আছে আৰু তেওঁৰ সৈতে যিসকল সংস্পৰ্শলৈ আহিছিল তেওঁলোকক শীঘ্ৰেই কোভিড পৰীক্ষা কৰিবলৈ আহ্বান জনাইছে সাংসদ গৌৰৱ গগৈ আমি আশা কৰোঁ শীঘ্ৰেই যাতে সুস্থ হৈ উঠে সাংসদ গৌৰৱ গগৈ